বহুত দিনৰ মূৰত আপোনালোকলৈ এটা ভিডিঅ' বহুত দিনৰ মূৰত মানে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তো ঐ গাৰ্গী সেনেকৈ স্কুল ওলাইছে গাৰ্গী আমাৰ, ইমান বুঢ়ী হৈ গ'ল কিন্তু স্কুল মানে এতিয়া অংগনবাড়ীত ইয়াক দিয়া হৈছে, ওলাইছে। তো এতিয়া যাব, মাকৰ লগত যাব। তাকে আজি ভাবিলোঁ ঘৰত অলপ আছোঁ, সময়ো পাইছোঁ, সেইকাৰণে আপোনালোকৰ ওচৰত এটা ব্লগ শ্বেয়াৰ কৰিম, ঘৰৰ ব্লগ এটা। আজি দিনটো আমাৰ ব্লগ ন গাৰ্গী? হাই, মোৰ নাম নমস্কাৰ ছমাহ হৈ গ'ল, ছমাহ পাৰ হৈছে, সাত আঠমাহ মান হৈছে, মাম খাইছে, মাম খাইছে ন, হাই হাই হেল্ল' হাই কৈ দিয়াচোন। এ গাৰ্গী, গাৰ্গী স্কুল যাব ন গাৰ্গী? আজি স্কুল যাবি না, যাবি না স্কুল? ক ক খ অ আ এ বি চি ডি পঢ়ি ন। এ গাৰ্গী স্কুল ওলাইছে, স্কুলত ড্ৰেছ নাই, অংগনবাড়ীত গৈছে, এনেকুৱা পিন্ধি গৈছে স্কুল আছে, আৰু এইফালে এবাৰ বেটুৱা শুই আছে, এই কুক পেট পেট কি বুলি কয় মানে পেট হেৰি হৈ যাব, এই পেট দাবো দাবি দিছে, এ এ এ বেটা নক আৰু, এ কান্দিছে লাটো, চা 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 কান্দিছে, এই টেট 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 দাদে স্কুল স্কুল গৈছে গাৰ্গী, টাটা, চুলিখিনি জাবৰ কৰি ল'লি, এতিয়া আমি খাম বগৰী খুন্দা, বগৰী খুন্দা ইয়াত আছে, বেগতো আছে, ইয়াত ইয়াত আছে, ইয়াত আছে, বাকী নিমখ জলকীয়া দিম, গিলাচত খুন্দিম, খাম, এই এই আঁঠু ল'লে ইয়াত বেটা শুই আছে, ইয়াত আৰু এৰিছোঁ ৰ'দৰ কাৰণে পাতি চাতি পাৰি, এই এই পোৱালি এইটো ল, এই তেৰিকা, অঁ এইটো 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 আমি বগৰী খাই লওঁ, এই লাগিব দুখ পাবি, কেতিয়া পিছ যাব যাব, সেনেকৈ বগৰী নুখুন্দে নহয় একগাল হোৱা কেনে, এয়া ফাইনেলি হৈ গ'ল একোটা, আৰু একোটা ইয়াত খুন্দিম, নহ'লে নুজুৰিবই আমাৰ ভাগত, তাতে এজনী লোভনী আছে, যি হওক নহওক মই অলপ টেষ্টি কৰি চাওঁ, ইয়েছ ভাল লাগিছে, নিমখ অকণমান লাগিছিলে, এতিয়া হৈ গ'ল দুটাৰে দুভাগ, এতিয়া অকল খোৱাতহে বাকী আৰু, দি দিছোঁ বিস্কুট এখন, শুই আছে বেচা বিস্কুট খাই খাই, নহ'বা খাই চা বিস্কুট খা খা খা, আমি বগৰী খাম, আমাৰ গাৰ্গী আচাৰ বনাইছে খুন্দি খুন্দি কেনে, আমাক বগৰী খোৱা গুটিখিনি পেলাই থোৱা দেখি পেলাই গাৰ্গীয়ে স্কুলৰ পৰা আহিলে, আহি মেলি এইখিনি খুন্দিলে, খুন্দি মেলি আচাৰ ভৰাইছে, হেনো আচাৰ এনেকুৱা বনায়, খাবি লৈ স্কুলত কি খালোঁ কৰে গাৰ্গী, আৰু মিঠাই আৰু গাখীৰ খালে স্কুলত, আৰু গছত টেঙা ফুল ফুলিলেই, কিন্তু আমাৰ গছত এতিয়ালৈকে টেঙা লাগি আছে, ইটো চাওক এইটো চাওক, টেঙা ইয়াতো লাগি আছে, সেইফালেও আছে, সেইকেইটা লাগি লাগি আছে, সেইকেইটা টেঙা আমাৰ ইয়াত ফুল ফুলালৈকে থাকি যায়, এতিয়াও লাগি আছে বহুত, এইফালে মোৰ ভৰি নখ কাটি আছে, ভাল লাগে লোকক এনেকুৱা নখ কাটিবলৈ দিবলৈ বা কিবা এটা মালিচ চালিচ কৰাবলৈ, এইটো কা ভৰি ওলালে, কা ভৰি ওলালে মাজত, হে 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 লাগে, আজি স্কুলত কি পঢ়ালে ন, বাইদেউ পঢ়ালে, বাইদেউ কি পঢ়ালে, কি খাব দিলে স্কুলত, পঢ়ালে কি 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 পঢ়ালে, কি কি অ আ হ্ৰস্ব ই দীৰ্ঘ পঢ়ালে নে, নাই পঢ়া, ক খ পঢ়ালে নে, নাই পঢ়া, এক দুই, এক দুই নাই পঢ়া, একো নাই পঢ়া, নাই পঢ়া, লিখালে, নাই লিখা, সবকে দুবকে নমাইছে, কি দুবকে নমাইছে, ওয়া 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 পড়ি দিছেন জানো, আ আ
Hosoi. Hosoi. Digoi. Digoi. Hoso. Aha. Digo. Aha. Ri. Di. E. E. Oi. Osoi. Oi. Oi. U. U. O. O. Hmm. Aja. Desu. O mane ki? O mane. Hmm. Omita. Omita. A mane? A. Hosoi mane? Ita. Digoi mane? Digoi mane? Igol. Igol. Hosu mane? Hosu mane. Nelage. Yuh, nelage. Hey, pale amar gargi. Kapur dhui kene kapur meli bole aro chesta korise kintu nuarise ei rosi dalot. E bisona pora ei rosi dalot chesta kore. Ei ya ei ya sa sa sa. Sa. Ye gargi nuarise chesta korio korio. Melgo. তো ফ্রেন্ডস আজি এই সুটি মুটি ব্লগটো আপোনালোকৰ লৈ মানখিনি আগবঢ়ালো তো আজি ব্লগটো ইমানখিনি হামৰণটো মাৰিছো তো নেক্সট যদি কিবা ভিডিও আহে তেন্তে আপোনালোকে তাৰ অপেক্ষালে আৰু আজিলৈ বাই বাই যদি ভাল লাগিছে চেনেলটো সাবস্ক্রাইব কৰি ল'ব যদি নাই লগা তো নকৰিব তো লাইক এটা কৰি দিব আৰু যদি মন নাযায় নকৰিব তো আজিলৈ আৰু বাই বাই